Hello everyone, very welcome to my first video on Figure Out with Koushik. Moi Koushik Kumar Deka. Bortoman master degree second year or as a student hoy aru logote zua 2020 hoy zua CSR net exam to moi qualify korilu. Moi more knowledge khini apunalokor logot share korim boli ei channel tu khulilu. To as a first video moi কোনবোৰ টপিক আপোনালোকৰ লগত ডিসকাছ কৰিব খুজো সেই টপিকবোৰ পইণ্ট আউট কৰি দেখুৱাম আৰু যদি আপোনালোকৰ কিবা কব লগা থাকে যে মোক এইটো টপিক দেখাই দিওক বা তেনেকুৱা যিবোৰ প্ৰবলেম থাকে মোৰ লগত শ্বেয়াৰ কৰিব পাৰে তো বলক লেটছ ফিগাৰ আউট এনেকুৱা ধৰণে লৈছো ফার্স্ট মই কি লৈছো এইচএস লেভেলৰ লৈছো এইচএস লেভেলৰ কি কৰিম ফার্স্ট ইয়াৰ আৰু সেকেন্ড ইয়াৰ দুয়োটাৰে এনি টপিক মই আপোনালোকৰ লগত ডিসকাছ কৰিম বুলি ভাবিছো দেন মই কি কৰিম ডিগ্ৰী লেভেলত কি কৈছো মই মেইনলি পিয়ৰ পাৰ্ট 2 লৈছো আৰু মই পিয়ৰ পাৰ্ট 2 ভালকে বুজি পাও বা আৰু বুজাব পাৰো আৰু হিখিনি কথা তো মই পিয়ৰ পাৰ্ট 2 ফার্স্ট ডিসকাছ কৰিম বুলি ভাবিছো তো তাত রিয়েল অ্যানালাইসিস পড়িব লিনিয়ার অ্যালজেব্রা এইবোর সব পড়িব তো তেনেকুয়া ধরনের টপিকবোর মই ফার্স্ট ভিডিও বোরত আপলোড করিম তো যদি ইয়ার উপর আপোনালোকৰ কিবা টপিক থাকে এনেকুয়া যে একিটা টপিক মই বুঝি পোৱা নাই তো তেনেকুয়া টপিকবোর মোৰ লগত শেয়ার কৰক মই এফবি লিংক আৰু ইনস্টা লিংক মই দি দিম তলত বা আপোনালোকে কমেন্ট কৰি জনাব পাৰে যে একিটা টপিক আমাক চাই দিব লাগে তো মই সেই টপিক কিটা ভিডিও বনাই বনাই আপোনালোকৰ লগত শেয়ার কৰিম হেতু এইচএস লেভেলে হওক বা ডিগ্ৰী লেভেলে হওক বা আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিও মোৰ পৰা আপলোড কৰিব তো বিচাৰে তো সেইবোৰ কথা আপোনালোকে মোক কমেন্ট কৰক বা এফবি ইনষ্টাগ্ৰামত মোক জনাওক তো মই সেইবোৰ ভিডিও পোনপ্ৰথমতে আপোনালোকৰ বাবে আপলোড কৰিব ট্ৰাই কৰিম আৰু যদি ভিডিওবোৰ ইনফৰমেটিভ যেন লাগে তো প্লিজ লাইক শেয়ার কৰক আৰু চেনেলটো সাবস্ক্রাইব কৰি দিব